ৰাতি গম নাপাওঁ যেতিয়া ধৰক এটা শব্দ হ'ল আমাৰ গেটতে মই ওলাই আহিলো ওলাই আহি পাছত দেখিলো যে এজনে পৰি আছে আমি নাজানো চাইডত এজন যে আছে বুলি তাৰপিছত আমি যিজন পৰিয়ালে তেখেতক কণ্টেক্ট নম্বৰ সুধিছো তেখেতে মানে কণ্টেক্ট নম্বৰটো পাহৰি গ'ল পাহৰি পেলাই নিজৰ নম্বৰটোকে কৈ আছে আকৌ ওচৰৰ আহে বৰ হেৰি আছে আপুনি দেখাই দিব এতিয়া কনটেক্ট কৰিলো আহিলে নিজৰজন ভাল হ'ল উঠাই লৈ গুচি গল আৰু এজন পৰি আছিলে চাইডত পিছত এজনে দেখিলে ওচৰৰ মানুহে দেখাৰ পিছত কলো উঠাই দিয়ক বুলি তাৰপিছতে ধৰ উঠালে উঠাই পেলাই দুজনে মোক এজন এবাৰ লেডিজে এবাৰ জেন্স এজনে মোক কণ্টেক্ট কৰিলে সিহঁতে কোনো মানে এম্বুলেঞ্চ নাই বোলে জোনাইত নাই ধেমাজিত নাই কিবা এনেকে বুলি সিহঁতে কৈছে আৰু তাৰপিছতে এতিয়া আমি কি কৰিম কওকচোন আৰু মইতো লেডিজ মোৰ এতিয়া ডিউটি আছে ডিউটি যাব লাগিব আৰু ইমান ৰাইচা ইমান ঠেলা ৰিক্সা ইমান ৰিক্সা আছে অট' আছে চবকে ৰিকুৱেষ্ট কৰিলে হাতে ভৰি লৈছো কোনো মানে লৈ নাযায় এনেকে যদি বাৰু এক্সিডেণ্ট হোৱা মানুহক সহায় নকৰিলে কেনেকে হ'ব কওকচোন বাৰু সহায়টো কৰিব লাগিব সকলোৱে কিন্তু এতিয়া যদি আপোনাৰ হয় মোৰ হয় তেতিয়া কোনে সহায় কৰিব সেইকাৰণে মানে আপোনালোকক সকলোকে অনুৰোধ কৰিছো যাতে এনেকে হলে মানে আপোনালোকে উঠাই মেলি যেনে তেনে মেডিকেল পোৱাই দিলেও বহুত মানে ভাল হ'ব আৰু প্ৰথমে লেডিজ এজনে কৰিলে তেওঁ কলে যে মই জনাইলৈ কণ্টেক্ট কৰি দিম কণ্টেক্ট কৰিলো তাৰপিছত নাই আকৌ পিছত জেন্টছ এজনে কৰিলে কৰাৰ পিছত কলে যে এ ধেমাজি ডিষ্ট্ৰিক্টৰ পৰা মানে জনাই কোনো এম্বুলেঞ্চৰ বোলে চব বিজি আছে বোলে কোনো মানে সিহঁতে সময় নাই আপোনালোকে নিজে যি কৰে কৰক এনেকে বুলি কৈ মোক কলে